কবিতাৰ শিৰোনাম জননী। কবি জিতুল খনিকৰ, আবৃত্তি উপাসনা শৰ্মাৰ। জননী জন্মভূমি, প্ৰাণতো ঠিক মোৰ এই দেশ। সুদীৰ্ঘকাল পৰাধীনতাৰ কবলত বিৰহ বেজাৰে টুকিছিল চকু পানী। মাতৃ দুখ দেখি যুঁজি গৈছিল, মাতৃবীৰ পুত্ৰ হবে বুকুৰ শুনিত ঢালি। হাই তেজেৰে ৰাঙলী হৈছিল মাতৃৰ বুকু, তথাপি নহৈছিল হতাশ, যুঁজিছিল অবিৰাম সিংহ যেন পুৰুষ। মাতৃবীৰ পুত্ৰ হব সেৱকৰ অগ্ৰগণী, নিৰ্ভীক নবীন মাতৃক দিলে মুক্তি কাৰাগাৰ ভাঙি। ৰাখিলে মাতৃৰ মান, বুকুৰ শুনিত ঢালি জ্বলাই বন্তি। আদৰ্শ থিতাপি গ'ল কত বীৰ বীৰাংগনাই।